নমস্কাৰ, মোৰ অংকিতা ডেকা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই এযোৰ খুব ধুনীয়া পাট সূতাৰে বোৱা মেখেলা চাদৰ আপোনালোকৰ ওচৰত লৈ আহিছোঁ, আৰু আপোনালোকৰো ভালে লাগিব নিশ্চয় কাপোৰযোৰ। আৰু যদিহে ভাল লাগে তেনেহ'লে অৰ্ডাৰ কৰিব পাৰিব। আৰু খুব ধুনীয়া এটা ডিজাইন কৰি অতি কম মূলত আপোনালোকৰ মাজলৈ এইযোৰ কাপোৰ লৈ অনা হৈছে। আৰু আহকচোন এতিয়া পলম নকৰি ভিডিঅ'ৰ মাজলৈ আগবাৰো। এই চাওক খুব ধুনীয়া হয়। ইয়াত ব্লাউজ পিচ চাইড পতি কোনো ধৰণৰ লৈ অহা নাই, কিয়নো ব্লাউজ পিচ আৰু চাইড পতি লৈ আহিলে প্ৰাইচটো বেছি হৈ যায় আৰু বহুতে কম মূল্যত বিচাৰে মেখেলা চাদৰবোৰ, কিয়নো ব্লাউজ কিছুমানে চিলাই কৰাও নাযায় কিছুমানৰ। সেয়েহে আজি মই তেওঁলোকৰ বাবে এই মেখেলা চাদৰযোৰ লৈ আহিছোঁ আৰু অতি কম মূল্যত লৈ আহিছোঁ, কিয়নো ইয়াত ব্লাউজ পিচ চাইড পতি নাই যিহেতু। আৰু মেখেলা চাদৰযোৰ পাট সূতাৰে বৈ দিয়া হৈছে, খুব ধুনীয়া এটা চাইনিং মেখেলা চাদৰযোৰৰ। আৰু যদি আপোনালোকৰ পচন্দ হয় অৰ্ডাৰ কৰিব পাৰিব। অৰ্ডাৰ নাম্বাৰ স্ক্ৰীনত দিয়া আছে আৰু মোৰ কণ্টেক্ট নাম্বাৰ দিয়া আছে ডেছক্ৰিপশ্যন বক্সত। আপোনালোকৰ কিবা কনফিউজ থাকিলে বা সুধিবলগীয়া কথা থাকিলে আপোনালোকে সুধিব পাৰে। এতিয়ালৈ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা ঘণ্টিটো বজাই দিব যাতে মই ভিডিঅ' দিলে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে অতি সোনকালে পায়, কিয়নো কেতিয়াবা মই অফাৰ প্ৰাইজত মেখেলা চাদৰবোৰ আপোনালোকৰ মাজলৈ লোৱা হওঁ। আৰু যদি সেই অফাৰ প্ৰাইজত আপোনালোকে মেখেলা চাদৰযোৰ ল'ব বিচাৰে তেনেহ'লে অৰ্ডাৰ ঘণ্টিটো বজাই থৈ দিব ছাবস্ক্ৰাইব কৰাৰ লগতে। এইখন চাদৰ হয় আৰু চাদৰখন খুব আহল বহল হয়, ৰঙা আৰু হালধীয়াৰে খুব ধুনীয়াকৈ বুটাবোৰ দিয়া হৈছে। ৰঙা ৰঙা বুটাবোৰ ভালদৰে মানে ফুটি উঠা নাই চাদৰখনত, আৰু খুব ধুনীয়া এটা আনকমন ডিজাইনৰ বুটা দিয়া হৈছে কাপোৰযোৰত। সেয়েহে আপোনালোকৰো চাগে ভালে লাগিব কাপোৰযোৰ। আৰু মই এতিয়া ইয়াৰ মেখেলাখন দেখাই আছোঁ। এইখন চাওক মেখেলা, ৰঙা আৰু হালধীয়াৰে খুব ধুনীয়াকৈ বুটাবোৰ দিয়া হৈছে। আৰু ওখ নতুবা শকত মানুহে পিন্ধিবলৈ কোনো প্ৰব্লেম নাপাব, কিয়নো কাপোৰযোৰ খুব আহল বহল হয়। মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ আপোনালোকক। আৰু আপোনালোক যদি ওচৰ হয় মোৰ ঘৰ ৰঙীয়া পুঠিমাৰি, তেতিয়াহ'লে ডাইৰেক্ট কাপোৰবোৰ ল'ব পাৰিব মোৰ পৰা, মোৰ ঘৰৰ পৰা। আৰু যদি আপোনালোক দূৰৰ হয় তেতিয়াহ'লে মই কাপোৰবোৰ ডি টি ডি চি বা ব্লু ডাৰ্টত পঠাওঁ, তেতিয়া এক্সট্ৰা চাৰ্জ 100 ৰুপিজ হয় আৰু মাত্ৰ 2 দিনত খুব ধুনীয়াকৈ নিজৰ লোকেশ্যন পাই যাব আপোনালোকে। আৰু সেয়েহে যদি ল'ব বিচাৰে কাপোৰযোৰ তেনেহ'লে এইটো নাম্বাৰত অৰ্ডাৰ কৰিব। এইখন চাওক, এইখন মেখেলা মই দেখালোঁ ভালদৰে আপোনালোকক। আজি মই আপোনালোকৰ ওচৰত এইযোৰে হাতেৰে বোৱা মেখেলা চাদৰ লৈ আহিছিলোঁ আৰু দেখালোঁ ভালদৰে। যদিহে আপোনালোকৰ ভাল লাগিছে তেনেহ'লে কমেণ্ট কৰি জনাব পালে। আৰু মই জনাইছোঁ যি আগতে পে'মেণ্ট কৰে মই তেওঁকে কাপোৰবোৰ দিওঁ। সেয়েহে যদি আপোনালোকৰ মন পচন্দৰ কাপোৰযোৰ এইযোৰ হৈছে তেনেহ'লে অৰ্ডাৰ কৰিব পাৰে অতি সোনকালে। আজিলৈ ইমানে, মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।